খাই দাও বহুত খাই আছে কই লগ ভাগিলে কিন্তু বহুত হ্যালো ফ্রেন্ডস গুড মর্নিং ওয়েলকাম টু বুনুস ব্লগ মই ডিউটি যাবলৈ ওলাইছোঁ মোৰ আৰু সোনাৰ মৰ্ণিং ডিউটি চলিছে আৰু বা ভাগৰটো নাইট চলি আছে বা অহা নাই চাহ খাই আছোঁ তাৰপৰা চাওঁ আজি ডিউটি পৰা আহি কি কৰিব পাৰোঁ আপোনালোকৰ লগত অলপ কথা পাতিম বুলি আৰু এইটো ডিউটি যাব লাগিব টাইমো হৈ গৈছে উঠাও অলপ উঠাটো দেৰি হয় বাৰু তাৰপৰা কামতো ডিউটি পাব লাগিব তাৰপৰা ব'লক ডিউটি লৈ গৈ আছোঁ না পানী ভৰাইছে গুড মৰ্ণিং ব'লক ডিউটি লৈ গৈ থাকোঁ আমি এই ডিউটি পা আহিলোঁ তাৰপিছতে এতিয়া এই ল'ৰা পোৱালি এটা আছে উৎপাত কৰি আছে আমাৰ ৰুমত কৈ এটা হাই বুলি কৈ দিবা গুড মেনাৰ্ছ প্লিজ নাহে বোলে পোৱালি নাহে পোৱালি তাৰ টাইম টানি আনিব লাগিব এটা খাই গৈ গুচি যাবা পোৱালি নোলাই বোলে তাৰপিছত এতিয়া আমি ভাত চাত খাই হ'ল আৰু তাৰপিছতে অকণমান দেৰিকে ওলাই যাম আৰু আহি পেলাই ইভিনিঙত বেডমিণ্টনো খেলিম আমি এতিয়া বেডমিণ্টন খেলিবলৈ যাম তাৰপৰা চাওঁ আৰু ক'ত ক'ত যাব পাৰোঁ এতিয়া মৰ্ণিং ডিউটি কৰি আহিছোঁ বাৰু নাইট ডিউটি শেষ হ'ল পোৱালি আহি আছে তাৰপৰা আৰু চাওঁ আমি ক'ত যাব পাৰোঁ কি নাহে বহুত কেমেৰা চাই পাইছোঁ তাৰপৰা আমি যাওঁ আৰু বেডমিণ্টন খেলোঁ তাৰপৰা ক'ৰবাত ফুৰিবলৈ যাওঁ যদি সোণা আৰু বা গ'ল অথনি খেলিবলৈ মানে উঠিছোঁ হে আন্ধাৰ দেখাইছে আন্ধাৰ ওলাইছোঁ আৰু সোণা আৰু বা গ'ল তাৰপৰা মই গৈ আছোঁ এই আন্ধাৰ ওলাইছে আন্ধাৰ ওলাইছে ব'লক সোনা বা হাই আমি বেডমিণ্টন খেলি আছোঁ ক'লা ক'লা আহিছে গম পা বেডমিণ্টন খেলা হ'ল এইটো আমাৰ প্ৰ প্ৰ প্লেয়াৰ আৰু অলপ ঘায়ালো হ'ল বা ভাগৰ নখৰ অৱস্থা অলপ নখ চখ ভাঙি আৰু খেলি আছে এটা ভৰি নখ ভাঙি থাকিলে বৰ দুখৰ কথা এতিয়া ভৰিখন বহুত বিষাই আছে ভৰি নখ ভাঙিলে কিন্তু বুকু ভৰি নখ ভাঙিলে কিন্তু আপোনালোকে ভাবি থাকক ঠিক আছে ব'লক আমি এতিয়া ৰুমলৈ যাওঁ হাই এতিয়া আমি ফিল্ম চাবলৈ অলপ যোগাৰ কৰি আছোঁ হয় তাৰপৰা বায়ে ফিল্ম আনিছে মোবাইলত বাৰ মোবাইলৰ পৰা ফিল্ম এটা ল'ম আৰু এতিয়া অলপ মুভি চাম আপোনালোকক কম কি মুভি চাম এয়া বায়ে চাহ বনাইছে চাহ বনাইছে নাই চাহ বনাই আছে আৰু সোণাই পালে চাহ নোহোৱাকে আছে ভোজন ভোজন কৰি আছে ভোজন হয় নাই মৰক মৰককে মৰক মৰককে চানা দি আছে পাৰিবনে আপোনালোকে আৰু আৰু চাবনে বায়ে চাহপাত নিদি হালধি দিব লৈছে দেই হালধি চাহ খাম আজি কি আছে বাৰু আজি চাই থাকক আৰু কি হ'ব ফাইনেলি আমাৰ ফিল্ম ষ্টাৰ্ট হৈ গ'ল
আৰু এয়া আয়োজনো কৰিছো সা আৰু আমাৰ ইয়া মিমি বাদাম চিপস সব আগফালে থৈ লৈছো জি খাবলে মন যাব খাম আৰু আমি ফিল্ম চাই থাকিম লাইছে সোনা খাইছে বাই আছে আৰু মই আলু চিপস খাই আছো এটো আলু চিপস না ক্র্যাকার আমিও রেস্ট কৰো আপোনালোকো রেস্ট কৰো বায়ে বিজি আছে অকন এইফালেতো চাই দিও সোনা ওলাইছো না গুড নাইট আপোনালোকো শুই থাকক আমিও শুম আৰু লগ পাম বেলেগ ব্লগত আজি ফিল্ম চাই ভাল লাগিলে কি চালো আজি কি ভূত পুলিচ ফানিও আছে ইণ্টাৰেষ্ট পাব আপোনালোকো চাব বাই গুড নাইট